চৰাইদেউ দিচাং পানীত অ'ন জেচিৰ তেল আৰু গেছ পৰিবাহী পাইপ ফাটি অহৰহ নিৰ্গত হৈছে তেল এই তেল দিচাং নৈ পানীত পৰাৰ ফলত নৈখনৰ জৈৱ বৈচিত্ৰৰ প্ৰতি আহিছে এতিয়া ভাবুকি অভয়পুৰ চেপন সংযোগী পথৰ বি এন ইলেভেন তেল খাদৰ পৰা লাকুৱা আঠ নম্বৰ জি জি এছ সংযোগী পাইপত এই তেল নিৰ্গমনৰ ঘটনা অ এন জে চিৰ কৰ্মচাৰীয়ে উপস্থিত হৈ মেৰামতিৰ চেষ্টা কৰিছে যদিও সম্পূৰ্ণৰূপে বন্ধ হোৱা নাই তেল আৰু গেছৰ নিৰ্গমন এঘাৰ নম্বৰ খাদৰ পৰা এই চাং দলঙৰ ওপৰেদি এই ধৰি লওক লাকপোৱা আঠ নম্বৰ খাদলৈ মানে তেল প্ৰবাহিত হৈছিলে আৰু আজি কেইবাবছৰ হ'ল এতিয়া চন তাৰিখবিলাক আমাৰ মনত নাই কিন্তু আজি প্ৰায় ৰাতিপুৱা চাৰে আঠ ন বজাৰ ভিতৰত পাইপডাল মানে ফাটি গেছ মানে প্ৰবাহিত হয় বাহিৰলৈ ওলায় আৰু সেই গেছ পানী তেল দিচাং নৈৰ ওপৰত পৰিছে আৰু দিচাং নৈ পানী এনেও প্ৰদূষণ এই এই তেল গেছ পৰা বাবদ মানে এই গৰু ম'হৰ পৰা আদি কৰি মানুহৰ মাছ যিবিলাক নদীত থকা প্ৰাণী সকলো কাৰণে ভয়ানক হৈ আহিছে এইটো আৰু বৰ্তমানলৈকে ইয়াৰ যিটো তেল নিৰ্গড়িত হৈ থকা এইটো প্ৰথমতকৈ অকণমান কমিছে সম্পূৰ্ণ বন্ধ হোৱা নাই আৰু অ' এন জি চিৰ ফালৰ পৰাও কৰ্মচাৰী ইয়াত আহি আছেহি কিন্তু তেওঁলোকে যেনেধৰণে পদক্ষেপ ল'ব লাগে তৎ মুহূৰ্তত সেইটো লোৱা নাই আৰু কেনেবাকৈ যদি আজি প্ৰতিকূল বতৰৰ কাৰণে এইটো ৰক্ষা পৰিলে বুলি ভাবিছোঁ কাৰণ ৰ'দ যদি পখৰ হ'লহেঁতেন এই জুই প্ৰভাৱিত হোৱা হ'লে এই দিচাংপানী চিয়াম গাঁওখনৰ মানে সম্পূৰ্ণ